অহাৰ দৰে উচ্ছল ব্ৰহ্মপুত্ৰত লহৰ উঠিছিল, সতৰ বতাহ চাকত তাইৰ খোলা চুলিত ঢৌ উঠিছিল, চকুত চকুপানী লৈ হিয়াত দুখ লৈ সুধিছিল, এবাৰো নকলা তুমি, দুখৰ ঘূৰ্ণীত কেনেদৰে জি আছো জানানে তুমি, কান্দি কান্দি মুখ ঢাকিছিল, ভাগৰি পৰিছিল, শুনি আছিল বুঢ়ালৈত, দেখি আছিল এজাক চতৰ বতাহে, ব্ৰহ্মপুত্ৰৰ পাৰি পাৰি অহা বাটেৰে উভতিছিল তাই, সেউজীয়া পাৰিৰে ৰঙা চাদৰ কপিছিল, যেনি তিনি বুই পৰিছিল চুলিবোৰ, মাতালৰ দৰে উভতিছিল তাই। মই নিৰ্বাক হৈ চাইছিলোঁ মাথো, মই কান্দি ৰৈছিলোঁ অকলশৰে, ভাল পোৱাৰ পিছতো একো কোৱা নহ'ল মোৰ, এক দীঘলীয়া যাত্ৰাৰ মই যে পথিক, মোৰ ষ্টেচন পাবলৈ আৰু বহু দূৰ, ৰৈ ৰৈ হতাশ নহ'ব জানো, ৰৈ ৰৈ বাট নহলাব জানো, আঁতৰি যোৱাৰ বেদনা আৰু বাট সলোৱাৰ বেদনা দুয়োটাই সমানুপাতিক হল হৈ নে কোনোবাটো অসহ্য হল হয়, আজিও জুখি থাকোঁ মই মনৰ তোলাচনীত।